পরিচক যে প্রথম কথা চারি বজার পৰা বিরোধী ঐক্য মঞ্চৰ যিসকল অংশীদারী দলৰ নেতাসকল আছে, অসমৰ যিসকল নেতাসকল আছে, সকলো আহি ইয়াত উপস্থিত হৈছে। আমি যদি কওঁ পুনতে কংগ্ৰেছৰ ভূপেন বৰা উপস্থিত আছে, দেববত শইকীয়া উপস্থিত আছে, তাৰ পাছত তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা আছে, অখিল গগৈ ইয়াত উপস্থিত হৈছেহি, আম আদমি পাৰ্টিৰ ভৱেন চৌধুৰী ইয়াত উপস্থিত হৈছেহি, লুইণজ্যোতি গগৈ উপস্থিত হৈছেহি। আৰু চাৰি বজাৰ পৰা যিখন বৈঠক হৈছে তেওঁলোকে যিটো তেওঁলোকৰ যি নিমন্ত্ৰণ পত্ৰ আছিল সংবাদ মাধ্যমলৈ, তাত তেওঁলোকে উল্লেখ কৰিছিল যে CAAৰ এটা আলোচনাক লৈ তেওঁলোকৰ বৈঠক অনুষ্ঠিত হ'ব হোটেল লিলিত আজি চাৰি বজাৰ পৰা। আৰু চাৰি বজাৰ পৰা যিহেতু হোটেল লিলিত বৈঠক আৰম্ভ হৈছে, কিন্তু আমি যিমান দূৰ যিহেতু ইয়াত উপস্থিত আছোঁ, যিটো খবৰ পাইছোঁ যে অকল CAAৰ আলোচনাই নহয়, আন কেইবাটাও বিষয়ৰ ওপৰত আজি বিৰোধী ঐক্যৰ মাজত এক আলোচনাত তেওঁলোকে সকলোৱে মিলিত হ'ব। মূলতঃ লোকসভা নিৰ্বাচন সমাগত, তাৰ সমান্তৰালকৈ আচলতে কংগ্ৰেছত যিহেতু খহনীয়া হৈছে, এফালে বিৰোধী ঐক্য সকলো এক হৈ আছে, তাৰ সমান্তৰাল কংগ্ৰেছত যিটো খহনীয়া হৈছে, বহু কংগ্ৰেছী জ্যেষ্ঠ নেতা বিজেপিলৈ ঢাপলি মেলিছে, এনে বহুবো বিষয়ক লৈ আচলতে আজি হোটেল লিলিত আলোচনা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। CAAয়ে যিহেতু লোকসভা নিৰ্বাচনৰ পূৰ্বে গৃহীত হ'ব, ইতিমধ্যে আচলতে সেয়া গ্ৰীণ ছিগনেল দিছে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা, তাৰ পাছত সেই বিষয়টোক লৈ আলোচনা হ'ব। তাৰ সমান্তৰালকৈ বিৰোধী ঐক্যৰ মাজত যিহেতু যিধৰণৰ মতানৈক্য এটা দেখা পোৱা গৈছে বিগত কিছুদিন ধৰি, যে আম আদমি পাৰ্টীয়ে যেনেকৈ আচলতে তিনিটাকৈ লোকসভা সমষ্টি তেওঁলোকৰ প্ৰাৰ্থিত্বৰ নাম যেতিয়া ঘোষণা কৰিছে, তাৰ পাছত দেখা পোৱা গৈছে যে বিৰোধী ঐক্যৰ যিসকল নেতা কৰ্মীসকল আছে আন আন ৰাজনৈতিক দলৰ, তেওঁলোকৰ মাজত কিছু মত ভেদ দেখা পোৱা গৈছে। বিশেষকৈ আমি যদি চাওঁ কংগ্ৰেছৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতাকৰ্মীৰ মাজত মত ভেদ দেখা পোৱা গৈছে, যেতিয়া আম আদমি পাৰ্টীয়ে তিনিটাকৈ সমষ্টিত লোকসভা সমষ্টিত নিৰ্বাচনৰ খেলাৰ প্ৰসংগ তেওঁলোকে উল্লেখ কৰিছিল। তাৰ পাছত দেখা পোৱা গৈছিল যে কংগ্ৰেছৰ সাধাৰণ সম্পাদক মানস বৰাই এখন পত্ৰ লিখিছিল হাইকমাণ্ডলৈ। তাৰ পৰৱৰ্তী সময়ত আমি দেখিছিলোঁ যে গুৱাহাটী সমষ্টিটো যেতিয়া আম আদমি পাৰ্টীক এৰি দিলে, তাৰ পাছতে দেখা পোৱা গৈছিল যে মীৰা বৰঠাকুৰেও বিভিন্ন মতামত আগবঢ়াইছিল যে সাংগঠনিক ভেটিটো আচলতে শক্তিশালী নহয়, আপৰ। আৰু বৰ্তমান সময়ত যদিহে চোৱা যায় গুৱাহাটী লোকসভা সমষ্টিত কংগ্ৰেছৰ সাংগঠনিক ভেটিটো যথেষ্ট মজবুত হৈ আছে বুলি তেওঁ মন্তব্য আগবঢ়াইছিল। তাৰ পাছতে দেখা পোৱা গৈছিল যে শোণিতপুৰত যিহেতু তেওঁলোকে এগৰাকী প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছিল, শোণিতপুৰতো দেখা পোৱা গৈছিল যে জ্যেষ্ঠ ৰাজনৈতিক নেতা বা কংগ্ৰেছ নেতা আৰ পি শৰ্মাই তেওঁ বিভিন্ন মতামত আগবঢ়াইছে যে আৰ পি শৰ্মাৰ অবিহনে শোণিতপুৰত কেনেকৈ আচলতে কংগ্ৰেছে টিকট কোনে পাব তাক কেতিয়াও ঘোষণা কৰিব নোৱাৰে, এনেধৰণৰ কিছু মতামত আগবঢ়াইছিল। তাৰ পাছত দেখা পোৱা গৈছিল আমি যদি চাওঁ ডিব্ৰুগড়টো, ডিব্ৰুগড়ত আম আদমি পাৰ্টীয়ে যেতিয়া মনোজ ধানোৱাৰ নাম উত্থা প্ৰসংগলৈ আনিলে যে তেওঁ মনোজ ধানোৱাৰে খেলিব ডিব্ৰুগড় লোকসভা সমষ্টিত, তাৰ পাছতেই যিটো চৰ্চাত আছিল বিৰোধী ঐক্যৰ মাজত চৰ্চাত আছিল যে লুইণজ্যোতি গগৈ যিহেতু আহি ইয়াত উপস্থিত হৈছে, আম আদমি পাৰ্টীৰ নেতাকৰ্মীসকল আহি উপস্থিত হৈছে, বিৰোধী ঐক্য দলৰ প্ৰতিজন ইয়াত জ্যেষ্ঠ নেতাসকল সভাপতিসকল আহি উপস্থিত হৈছে, CAAৰ উপৰিও লোকসভা নিৰ্বাচনক কেন্দ্ৰ কৰিও বহু আলোচনা হোৱাৰ আজি পূৰ্ণ সম্ভাৱনা আছে। আসনৰ ভাগ বতৰা যিটো প্ৰসংগ ইতিমধ্যে আচলতে এটা হৈছে হৈ আছে যে আসন 14টা লোকসভা সমষ্টিত কোনকেইখন আসন কাক কাক দিয়া হ'ব, কোনটো লোকসভা সমষ্টিত আপে খেলিব, কোনটো লোকসভা সমষ্টিত অসম জাতীয় পৰিষদে খেলিব, কোনটো লোকসভা সমষ্টিত তৃণমূল পৰ্যায়ৰ নেতাসকলে খেলিব, ইয়াক লৈ এতিয়াও ঠিৰাং হ'ব পৰা নাই। বিশেষকৈ বিৰোধী ঐক্যৰ যিসকল ৰাজ্যিক পৰ্যায়ৰ যিসকল নেতা আছে বা সভাপতি আছে তেওঁলোকৰ মাজত এতিয়াও থিৰাং হ'ব পৰা নাই। দিল্লীত বাৰে বাৰে বিৰোধী ঐক্যৰ মাজত যেনেধৰণৰ আলোচনা হৈছে বা কংগ্ৰেছ হাইকমাণ্ডৰ লগত যিটো আলোচনা হৈছে, সেই আলোচনাৰ কিন্তু ইয়াত সুফল দেখা পোৱা নাই, এতিয়াও মতভেদ সৃষ্টি হৈ আছে। আৰু এনেবোৰ আলোচনাও আজি পূৰ্ণ সম্ভাৱনা আছে যে এনে আলোচনা আজি ইয়াত হোৱাৰ সম্ভাৱনা আছে হোটেল লিলিত। CAAৰ বিৰুদ্ধে তেওঁলোকে কিছু আন্দোলন কৰাৰ কথাও আজি আলোচনা হ'ব, কিয়নো লোকসভা নিৰ্বাচনৰ পূৰ্বে আচলতে CAAয়ে গৃহীত হ'ব, ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে সেই কথা কৈছে। আৰু ইয়াকে লৈ আচলতে বিৰোধী ঐক্য আলোচনা কৰিব তাৰ সমান্তৰালকৈ, কিন্তু পৰি আসন ভাগ বতৰাৰ প্ৰসংগও আজি আলোচনা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে ভিতৰত। নিশ্চয় কবি উৎপল, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।